বদলি কৰিম, কাৰণ এইবাৰ আমি দেখা পাইছোঁ যে অসমৰ বাহিৰত কিছুমান অপেন ইউনিভাৰ্চিটিৰ পৰা বি এড পৰীক্ষাৰ চাৰ্টিফিকেট লৈ আহিছে। চাৰ্টিফিকেটখন জেনুইন, সেইটো তেওঁলোকে নেশ্যনেল ইউ জি চিৰ অনুমতি। শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো আমি বদলি কৰিম, কাৰণ এইবাৰ আমি দেখা পাইছোঁ যে অসমৰ বাহিৰত কিছুমান অপেন ইউনিভাৰ্চিটিৰ পৰা বি এড পৰীক্ষাৰ চাৰ্টিফিকেট লৈ আহিছে। চাৰ্টিফিকেটখন জেনুইন, সেইটো তেওঁলোকে নেশ্যনেল ইউ জি চিৰ অনুমতিপাত্ৰ, চাৰ্টিফিকেটখন ভুল নাই। কিন্তু কলেজবিলাক কি মই নাজানো, তাত এদিনো যাব নালাগে। গুৱাহাটীৰ পৰাই গৈ খালি পৰীক্ষাটো দিয়ে, নম্বৰ লৈ আহিব পাৰে। আৰু কেইবাখনো কলেজ আমাৰ উত্তৰ পূব অসমৰ বহুত ল'ৰা ছোৱালীয়ে তাতে গৈ পঢ়িছে, তাৰ ফলত কষ্ট কৰি বি এড পাছ কৰা ল'ৰাবিলাকে চাকৰিটো নোপোৱা হৈছে। সেইকাৰণে এইবাৰে শেষ, ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম। বেচিকেলি টেট পাছ কৰিব, বি এডৰ নম্বৰো থাকিব, কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব। যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম হ'ব। যদি 5000 পোষ্ট আছে, আপোনাৰ ফাইনেল ৰিটেন এক্সামিনেশ্যন এটা 5000ৰ কাৰণে আপুনি আকৌ দিব লাগিব। টেটটোতো কোৱালিফিকেশ্যন, সেইটো আপোনাৰ 5 বছৰ আগতো পাছ কৰা হ'ব পাৰে, 4 বছৰ আগতো পাছ কৰা হ'ব লাগিব। টেট, বি এড আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাছ কৰিব লাগিব, কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব। ক'ভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ, তাৰ আগততো সকলোৰে মাৰ্ক 60 আছে। গতিকে অহা বছৰৰ পৰা যদি এনেকৈ শিক্ষকৰ নিযুক্তি হয়, অকল ক'ভিডৰ বছৰত পাছ কৰা ল'ৰা ছোৱালীহে পাব, পৰীক্ষা নিদিয়াকৈ, বাকী কোনেও নাপাব। সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায়, তাৰ বাবে আমি এটা ফাইনেল ৰিটেন টেষ্ট এটা ল'ম। তেতিয়া যোন ইউনিভাৰ্চিটি যি চাৰ্টিফিকেট, সেইখিনি দি হল টিকেট পাব, যে আপোনাৰ টেট আছে, বি এড আছে, হলত টিকেট পাব, সোমাব। কিন্তু পৰীক্ষা এটা ৰিটেন আকৌ এবাৰ দিব লাগিব, আৰু যিটো ৰিটেন সাময়িক ব্যৱস্থাৰ ওপৰত হ'ব। তেতিয়া আপুনি কোনেও আপত্তি নকৰিব। আৰু বহুতে কয়, দাদা আমি আগত পাছ কৰিলোঁ, আমাৰ নাম্বাৰিংটো কম আছিল, আমি পিছত পাছ কৰিলোঁ, আজিকালি ইউনিভাৰ্চিটিয়ে বহুত নম্বৰ দিয়ে, পুৰণা ল'ৰাখিনি হতাশাটো ভোগ কৰে। সেইকাৰণে কাৰো যাতে মনত হতাশা নাথাকে, আমি অহা বছৰৰ পৰা এটা ফাইনেল এক্সামিনেশ্যন ল'ম। সি উচ্চতৰ মাধ্যমিকৰ কাৰণেও হ'ব, মাধ্যমিকৰ কাৰণেও হ'ব, এল পিৰ কাৰণেও হ'ব। গতিকে যিটো মই আৰম্ভ কৰিছিলোঁ 2014ত নিযুক্তি প্ৰক্ৰিয়া, সেইটো প্ৰক্ৰিয়াই এইবাৰ এটা পৰিৱৰ্তনৰ ফালে যাব, সমসাময়িক পৰিৱেশৰ লগত খাপ খুৱাই। মানে ডিষ্ট্ৰিক্ট চেঞ্জটো এনেকৈ হয়, এতিয়া মেৰিটখন ডিষ্ট্ৰিক্ট ৱাইজ হয়। যদি তেওঁ ডিষ্ট্ৰিক্ট চেঞ্জ কৰিব খোজে, সেইখন ডিষ্ট্ৰিক্টৰ মেৰিট লিষ্টত তেওঁ নাপায়গৈ। সেইকাৰণে এইবাৰ আমি ডিষ্ট্ৰিক্ট ৱাইজ ছিলেকশ্যন নকৰোঁ, আমি এটা পৰীক্ষা পাতি দিম। এটা পৰীক্ষাত ৰিটেনত যোনে পাছ কৰে কৰিব, তাৰপিছত আমি ছোৱালীক নিজৰ ঘৰতে দি দিলোঁ, আমি দিব্যাংগক নিজৰ ঘৰতে দি দিলোঁ, পোষ্ট নাথাকিলে কাষৰখনত দিলোঁ। যিবিলাক দাবী আছে তেতিয়া আমি পূৰণ কৰিব পাৰিম যদি এটা ৰিটেন টেষ্টত পাছ কৰে। ধৰক এতিয়া গ্ৰেড 4-3 যিহেতু এটা ৰিটেন টেষ্টত পাছ কৰিছে, তাত আৰু ডিষ্ট্ৰিক্ট ৱাইজৰ কথাটো নাহে। সেইকাৰণে এইবাৰ আমি শিক্ষক নিযুক্তিত ডিষ্ট্ৰিক্ট ৱাইজটো আমি বন্ধ কৰি দিম। ষ্টেট ৱাইজ ৰিক্ৰুটমেণ্ট হ'ব, আইডাৰ্থ লটাৰী ডিষ্ট্ৰিক্টত গুচি যাব, নহ'লে দিব্যাংগখিনি নিজৰ জিলাত, মহিলাখিনি নিজৰ জিলা, নহ'লে কাষৰ জিলা, পুৰুষখিনি অলপমান আশে পাশে। গতিকে এই কথাবিলাক কৰিব পাৰি যেতিয়া ষ্টেট ৱাইড ৰিক্ৰুটমেণ্ট হয়। এতিয়া আমাৰ ৰিক্ৰুটমেণ্টটো ডিষ্ট্ৰিক্ট ৱাইজ হৈ আছে। গতিকে ধুবুৰীত নিযুক্তি পাব মাৰ্কছ লাগে 32, গুৱাহাটীত মাৰ্কছ পাব নিযুক্তি পাব মাৰ্কছ লাগে 80, তাৰপিছত 32ৰ ছোৱালীজনী 80ত আহিব খোজে, 87, 86, 85, তেওঁলোকক আপুনি কি উত্তৰ দিব? এতিয়া কয় মই ধুবুৰী চৰত আছোঁ, ছাৰ মোক গুৱাহাটীত লৈ আহক। কিন্তু গুৱাহাটীত আনিবৰ কাৰণে তেওঁৰ নম্বৰটো আৰু ধুবুৰী নম্বৰৰ মাজত 50 নম্বৰৰ ডিফাৰেঞ্চ আছে, মাজত কমচে কম 50,000 শিক্ষক সোমাই আছে, আনিব নোৱাৰে। সেইকাৰণে এইবাৰ আমি চাকৰিটো ৰাজ্যিক ভিত্তিত দিম, যাতে চৰকাৰে কিছুমান ডিস্ক্ৰিপশ্যন ব্যৱহাৰ কৰিব পাৰে, যে দিব্যাংগক ইয়াত দিলোঁ, ছোৱালীখিনিক ইয়াত দিলোঁ, ল'ৰাক ইয়াত।